So hello student, welcome to ND Education. আজি এটা নিউ ইম্পৰ্টেন্ট ভিডিও মই তোমালোকৰ মাজলৈ লৈ আহিছো আৰু আজিৰ এই ভিডিওটি সেই সকল ষ্টুডেন্টৰ বাবে মোস্ট ইম্পৰ্টেন্ট যি সকলে স্পট এডমিশন লব বুলি ভাবি আছা ওকে ধৰা তুমি অলৰেডি এখন কলেজত এপ্লাই কৰিছা সামাৰ্থ পোৰ্টেলৰ জৰিয়তে দি আৰু তাত তুমি সিট পাইছা বাট সিট লোৱা নাই কাৰণ তুমি বেলেগ এখন কলেজত এডমিশন লব বিচাৰি আছা সো তেতিয়াও স্পটত তুমি লব পাৰিবা আৰু যি সকলে অলৰেডি এপ্লাই কৰি থৈছা বা অলৰেডি এডমিশন লৈ থৈছা তেওঁলোকে কেনেকৈ কৰিবা স্পট এডমিশনটো ওকে আৰু এটা কথা কও যদি তুমি অলৰেডি বা যিকেখন সাবজেক্টত এপ্লাই কৰিছিলা সামাৰ্থত সেই কেখন সাবজেক্টৰ বাহিৰে কিবা বেলেগ সাবজেক্টত তুমি মেজৰ লব বিচাৰা বেলেগ প্ৰগ্ৰাম এটা এপ্লাই কৰিব বিচাৰা তেতিয়া পাৰিবানে এই সকলোখিনি ডাউট আজি ইয়াত ডিসকাস কৰিম লগতে কি ডকুমেন্ট লাগিব স্পট এডমিশনৰ সময়ত তোমালোকৰ প্ৰসেসটো কেনেকৈ হ'ব সামাৰ্থ পোৰ্টেলত তোমালোকে কি কৰিব লাগিব আদি সকলোখিনি কথা দেখুৱাই দিম সো আহা আজিৰ ভিডিওটি আৰম্ভ কৰো ওকে সো ষ্টুডেন্ট তোমালোকে গম পাইছা যোৱা 27 তাৰিখে স্পট এডমিশনৰ ওপৰত আমাৰ সামাৰ্থ পোৰ্টেল সকলে জানা সামাৰ্থ পোৰ্টেলৰ জৰিয়তে আমাৰ বৰ্তমান এডমিশন সমূহ হৈ আছে ওকে বহুত বিসংগতিও দেখা দিছে এইবোৰ ইমান ক'ব নাযাও মই কাৰণ ষ্টুডেন্ট সকলে জানে যে কি প্ৰবলেম হৈছে কি প্ৰবলেম হোৱা নাই ওকে সো এই সামাৰ্থ পোৰ্টেলৰ জৰিয়তে দি যদি তুমি এডমিশন লৈছা বা এডমিশন লোৱাও নাই সো স্পট এডমিশনৰ বাবে কি কৰিবা স্পট এডমিশনৰ বাবে কি কৰিবা তাৰে ওপৰত এখন নোটিস প্ৰকাশ কৰা হৈছিল আহা আমি নোটিসখন প্ৰথমে অলপ আলোচনা কৰিলো সো ষ্টুডেন্ট এই নোটিস বা এই নোটিফিকেশনটো তুমি দেখা পাইছা যে গাইডলাইনস ফৰ স্পট এডমিশন 2024 ফৰ ষ্টুডেন্ট হু ক্যান পাৰ্টিসিপেট ইন স্পট এডমিশন ৰাউন্ড অৰ্থাৎ স্পট এডমিশনত কোনে আগভাগ ল'ব পাৰিব বা কোন ষ্টুডেন্টে সেই স্পট এডমিশনত বেলেগ কলেজত গৈ বা নিজৰ কলেজতে যদি সাবজেক্ট চেঞ্জ কৰিব বিচাৰা সো কোনে এটো কৰিব পাৰিব those who have not secured admission in the two round এই যে ফার্স্ট মেৰিট লিষ্ট ওলাই গল সেকেন্ড মেৰিট লিষ্ট ওলাই গল তোমালোকৰ নাম আহিছে বা অহা নাই কিন্তু তোমালোকে এডমিশন লোৱা নাই সো তোমালোকে এটো কৰিব পাৰিবা ওকে বা যি সকলে গমে পোৱা নাছিলা যে সামাৰ্থ পোৰ্টেলৰ জৰিয়তে দি এডমিশন ল'ব লাগে তাত ৰেজিষ্ট্ৰেচন কৰিব লাগে যি সমূহৰ ভিডিও মই অলৰেডি দি থৈছো সো ৰেজিষ্ট্ৰেচনৰ বাবেও লিংকটো মুকলি কৰি দিয়া হ'ব আজি 28 তাৰিখে এই ভিডিওটি বনাইছো আজি ৰাতিও সেই লিংকটো মুকলি কৰি দিয়া হ'ব পাৰে বা অহা কালি স্পট এডমিশনৰ দিনা ৰাতিপাও সেই লিংকটো মুকলি কৰি দিব পাৰে ৰেজিষ্ট্ৰেচনৰ বাবে সো যি সকলে ৰেজিষ্ট্ৰেচন কৰা নাছিলা গমে পোৱা নাছিলা সো এটা নিউ চান্স পাইছা তোমালোকে সামাৰ্থত প্ৰথমে ৰেজিষ্ট্ৰেচন কৰি লবা ওকে ৰেজিষ্ট্ৰেচন বা প্ৰফাইল কমপ্লিটন এই সকলোখিনি স্টেপ বাই স্টেপ মই ভিডিও দি থৈছো ডেসক্ৰিপচনত লিংক আছে চাই লবা ওকে সো যি সকলে অলৰেডি ৰেজিষ্ট্ৰেচন কৰিছা ওকে ৰেজিষ্ট্ৰেচন কৰি উঠি কিনে তুমি কলেজতো এপ্লাই কৰিছা তোমালোকে নিউ কৈ আৰু ৰেজিষ্ট্ৰেচন কৰিব নালাগে ওকে আৰু দিছে যে those who wish to cancel their admission from any of two rounds and take admission in other college subject to vacancy of the seat and policy of the college so সেই সকল ষ্টুডেন্টেও ইয়াত এডমিশন ল'ব পাৰিব যি সকলে অলৰেডি এখন কলেজত এডমিশন লৈ থৈছা ওকে বাট এটো চাবা যে যিখনত তুমি স্পট এডমিশনত এডমিশন ল'বা তাত সিট আছে নে নাই বা সেই সাবজেক্ট হিচাপে কাট অফ বা সেই মেৰিটত তোমাৰ নামটো অহা চান্স আছে নে নাই এই সকলোখিনি কথা আগতীয়াকৈ কনফাৰ্মেশন হৈ লবা ওকে সো আই থিংক তোমালোকে এই নোটিসখন পাই গৈছা আৰু কথাখিনি গম পাইছা আৰু দিছে স্টেপ কি দিছে প্ৰথমে তোমালোকে সামাৰ্থ পোৰ্টেলতে যাব লাগিব মই কথাখিনি দেখাই দিও ৰবা ওকে সো সামাৰ্থ পোৰ্টেলটো তোমালোকে ওপেন কৰিবা সকলে জানা এটা ব্ৰাউজাৰ ওপেন কৰিবা ব্ৰাউজাৰত গৈ কিনে ইয়াত সামাৰ্থ বুলি সাৰ্চ কৰি দিবা ওকে samarth samarth e-gov সাৰ্চ কৰিলো এন্ড দেন তোমালোকে ইয়াত দেখা পাইছা আমাৰ সন্মুখত পোৰ্টেলটো এনেদৰে আহি গৈছে আৰু এই পোৰ্টেলটোত গৈ থাকিলে ইয়াত যেতিয়া 3 ডটছত টিপিবা তোমালোকে জানা এটো তলফালে তোমালোকে দেখা পাইছা লগইন আৰু অলপ সময় পিছত ইয়াত ৰেজিষ্ট্ৰেচন নিউ ৰেজিষ্ট্ৰেচনৰ লিংকটো আহি যাব সো যি সকলে ৰেজিষ্ট্ৰেচন কৰাই নাছিলা সো তোমালোকে ৰেজিষ্ট্ৰেচনটো প্ৰথমে ইয়াত কৰিবা ওকে আৰু যি সকলে ৰেজিষ্ট্ৰেচন কৰিছা তোমালোকে স্পট এডমিশনৰ বাবে বেলেগ এটা সাবজেক্টত এপ্লাই কৰিব বিচাৰিছা তোমালোকে কি কৰিবা তোমালোকে প্ৰথমে কি কৰিবা যিখন কলেজত স্পট এডমিশন লবা সেই কলেজখনত গৈ কিনে বা কলেজৰ লগত কন্টাক্ট কৰি কনফাৰ্মেশনটো লৈ লবা যে তুমি তাত এডমিশনটো পোৱা চান্স আছে নে নাই কাৰণ আমাৰ নোটিছত অলৰেডি লিখা আছে এটা কথা যে তুমি যদি কিবা এখন কলেজত এডমিশন অলৰেডি লৈ থৈছা আৰু আন এখন কলেজত যাব খোজা দেন সেই এডমিশনৰ বাবে অলৰেডি লৈ থোৱা কলেজখনৰ পৰা তুমি উইথড্ৰ কৰিব লাগিব ওকে ইয়াত দিছে যে
you will only be able to proceed on the next step to update your profile and apply for a spot admission round after existing admission is cancelled by the college university. Okay, so তোমালোকে তাত ৰিকুৱেষ্ট এটা পাবা 29 10 বজাৰ মানৰ পৰাই সেই তোমালোকৰ যদি অলৰেডি এডমিশ্যন লৈ থৈছা তলফালে লিখা আহিব যে ৰিকুৱেষ্ট ফৰ কেঞ্চেলেশ্যন বা উইথড্ৰ সো তাত ক্লিক কৰি দিবা তাত ডাইৰেক্ট তোমালোকৰ এই যেটো ৰিকুৱেষ্ট পঠালা উইথড্ৰ কৰিবলৈ হেতু উইথড্ৰ হৈ যাব পাৰে বা অলপ টাইমো লাগিব পাৰে সো যেতিয়া কমপ্লিটলি তোমাৰ এপ্লিকেশনখন উইথড্ৰ হৈ যাব তাৰ পিছত হে তুমি স্পট এডমিশনৰ বাবে অন্য কলেজত এপ্লাই কৰিব পাৰিবা সো এটো মনত ৰাখিবা আৰু ডাইৰেক্ট তোমালোকৰ ৰিকুৱেষ্ট ফৰ কেঞ্চেলেশ্যনৰ লিংকটো টিপাৰ লগে লগে তোমালোকৰ কেঞ্চেল নহবও পাৰে ওকে সো কি কৰিবা তোমালোকে সেই যিখন কলেজত অলৰেডি এডমিশন লৈ থৈছা সেইখন কলেজত গৈ কিনেও এই কামটো কৰিব পাৰা কাৰণ ইয়াত আৰু এটা লিখা আছে কথা মই তোমালোকক দেখাই দিও যে এই প্ৰসেসিং cancellation request institution are manually cancel the admission of any candidate on the day of request itself so students on tate jodi thake then manually hey institute khonor porao request to cancel kori dibo pare sorry mane jitu withdraw koribo bisarisa hetu approve kori dibo pare it is mandatory for colleges to approve cancellation request raised by the candidates so tumalake jodi request to pothua je cancel koribor babe ba withdraw koribor babe tar pisot কলেজ সমূহে হেতু এপ্ৰুভ কৰি দিব লাগিব হয় আমি ইয়াক উইথড্ৰ কৰি দিছো সো এটো ম্যান্ডেটৰি হয় তাৰ পিছতহে তুমি অন্য কামখিনি কৰিব পাৰিবা ওকে কামখিনি মই অলৰেডি কৈ দিছো যে সামাৰ্থ পোৰ্টেলত যাবা সামাৰ্থ পোৰ্টেলত গৈ কিনে লগইন কৰিবা যি সকলে ৰেজিষ্ট্ৰেচন কৰা নাছিলা ৰেজিষ্ট্ৰেচনটো কৰি লবা লগইন কৰাৰ পিছত ৰবা মই লগইন কৰি দেখাই দি আছো ইয়াত সকলোখিনি ডিটেইলছ দি কিনে লগইন কৰি লবা সো স্টুডেন্ট লগইন কৰা হোৱাৰ পিছত তোমালোকৰ সন্মুখত এনে দৰে ড্যাশবোৰ্ড অৰ্থাৎ তোমাৰ প্ৰফাইলটো ইয়াত শো হ'ব ইয়াৰ পিছত স্পট এডমিশনৰ বাবে এপ্লাই কৰিবৰ বাবে এটা এপ্লাই ফৰ স্পট এডমিশন এনেকৈ এটা লিংক এভেইলেবল তোমালোকে পাব পাৰা ওকে সো তাত গৈ কিনে যিসমূহ কলেজ বা যিখন কলেজত আৰু এটা কথা মনত ৰাখিবা যে তুমি অনলি এখন কলেজ বা এটা প্ৰগ্ৰামতহে তুমি স্পট এডমিশনৰ বাবে এপ্লাই কৰিব পাৰিবা সো হেতু ভালদৰে চাই লবা যাতে যিটো সিট আছে যেটোত পোৱা চান্স আছে এই সকলোখিনি কথা আগতীয়াকৈ জানি লবা আৰু তাতহে তুমি এপ্লাই কৰিবা কাৰণ যদি ধৰা তুমি এপ্লাই কৰি দিলা আৰু তাত সিট নাই বা তাত তুমি এডমিশনটো নাপালা স্পট এডমিশন দেন প্ৰবলেম হৈ যাব ওকে সো এইখিনি চাই লৈহে তুমি ইয়াত যেতিয়া অপচনটো আহিব স্পট এডমিশনৰ বাবে এপ্লাই তাত গৈ কিনে সেই কোৰ্স বা সেই সাবজেক্টটোত তুমি এপ্লাই কৰি দিবা আৰু এই কামখিনি তুমি এপ্লাই যেটো কাম হয় এটো তোমালোকে 29 তাৰিখে ডাইৰেক্ট কলেজত গৈও তাত কৰিব পাৰা ওকে বাট সাৰ্ভাৰৰ কিছু প্ৰবলেম হ'ব পাৰে সো আগতীয়াকৈ যদি কৰি থোৱা তেতিয়া ভাল বাট কৰি থোৱাৰ আগতে সকলোখিনি ইনফৰমেশন লৈ থবা যে তোমাৰ তাত পোৱা চান্স আছে নে নাই ওকে আৰু এটা কথা কও যে ইয়াত ফি ৱেইভাৰটো একচেপ্ট হ'ব নে নহয় ওকে হ'ব যি সকলৰ 2 লাখৰ আন্ডাৰত ইনকাম আছে তেওঁলোকৰ ফি ৱেইভাৰটো একচেপ্ট কৰা হ'ব ওকে লগতে যি সকলে অলৰেডি ফ্ৰী এডমিশন লৈ থৈছে আৰু বেলেগ এখন কলেজত যাব বিচাৰে তেওঁলোকৰ কিন্তু আৰু ফ্ৰী এডমিশন নহয় কাৰণ যোৱা বছৰ বা তাৰ আগৰ বছৰত এটো কৰা হৈছিল কাৰণ পিছফালে এটা স্টাম্প মাৰি দিয়া হয় যে ফি ৱেইভাৰ এভেইল বা ফ্ৰী এডমিশন বুলি সো হেতু থাকিলে তোমালোকৰ আৰু পুনৰাই ফ্ৰী এডমিশন নহব তোমালোকে পইচাটো দিব লাগিব সো এইখিনি আছিল লগতে এটা কথা কও কি ডকুমেন্ট লাগিব ডকুমেন্ট যেতিয়া তুমি ইয়াত সামাৰ্থত স্পট এডমিশনৰ বাবে এপ্লাই কৰিবা তেতিয়া এখন ফৰ্মও পাব পাৰা এই ফৰ্মখন প্ৰিন্ট আউট কৰি লৈ লবা এখন লাগিব লগতে এইচএছৰ মাৰ্কশিট মোস্ট ইম্পৰ্টেন্ট লগতে এডমিট কাৰ্ডখনো ল'ব পাৰা আৰু বাৰ্থ সাৰ্টিফিকেট বা এইচএসএলসিৰ এডমিট কাৰ্ড কাৰণ এইচএসএলসিৰ এডমিট কাৰ্ডখন বাৰ্থ সাৰ্টিফিকেট হিচাপে ব্যৱহাৰ কৰা হয় মানে ডেট অফ বাৰ্থৰ এখন সাৰ্টিফিকেট হিচাপে ওকে লগতে আধাৰ কাৰ্ড পান কাৰ্ড ভোটাৰ আইডি যদি আছে লৈ যাবা কাৰণ ৰিস্ক লবতো নোৱাৰি আৰু বেংক পাসবুকটো লব নাপাহৰিবা ওকে লগতে যদি কাষ্ট সাৰ্টিফিকেট বা অন্য কোটা হক বা অন্য ৰিজাৰ্ভেশনৰ আন্ডাৰত এপ্লাই কৰিছা দেন তাৰ যিসমূহ সাৰ্টিফিকেট আছে কাষ্ট সাৰ্টিফিকেট ইডব্লিউএছ সাৰ্টিফিকেট স্পৰ্টছৰ সাৰ্টিফিকেট এই সকলোখিনি লৈ যাবা ওকে যদি পিডব্লিউ ক্যান্ডিডেট হয় দেন পিডব্লিউ সাৰ্টিফিকেটখন লবা ওকে সো এই সকলোখিনি সাৰ্টিফিকেট লবা আৰু যি সকলে ফি ৱেইভাৰৰ আন্ডাৰত এপ্লাই কৰিবা বা ফ্ৰী এডমিশন কৰিবা স্পট এডমিশনত তোমালোকে ইনকাম সাৰ্টিফিকেটখন লবা যদি ইনকাম সাৰ্টিফিকেট নাই আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে ৰেশন কাৰ্ড থাকিলে হ'ব সো ৰেশন কাৰ্ডত ফটোকপি বা অৰিজিনেলখনো লৈ যাবা আৰু গছপুলি ৰোৱা এটা ফটো নিব নাপাহৰিবা কাৰণ বহুত কলেজত ইতিমধ্যে খুজা দেখা গৈছে আৰু চাবা ফটোটো যাতে ভালদৰে উঠা তোমাৰ ঘৰৰ সন্মুখৰ বা তোমাৰ এটা ব্যাকগ্ৰাউণ্ডৰ ফটো আহিব লাগিব যে তোমাৰ ঘৰটো তাত আছে ওয়ালখনৰ ফটো
বা ধুনীয়াকৈ তোমাৰ ফেচটো আহিব লাগিব ধুনীয়াকৈ এনেকৈ এখন ফটো উঠি কিনে লৈ যাবা কাৰণ সেই ফটোখন গছপুলি ৰোৱা ফটোখন লাগিব পাৰে ওকে লগতে যিসকলে ইউনিক আইডিটো বনাই থৈছা মই যি আগতে ভিডিঅ' দিছিলোঁ ইউনিক আইডি কেনেকৈ আপডেট কৰে ইউ জি এডমিশ্যনৰ বাবে আৰু যিসকলে ৰেজিষ্ট্ৰেশ্যন কৰা নাই কেনেকৈ ইউনিক আইডিৰ বাবে ৰেজিষ্ট্ৰেশ্যন কৰি বনায় এই সকলোখিনি ভিডিঅ' মই ডেছক্ৰিপশ্যনত দি থৈছোঁ চ' তোমালোকে পাৰিলে ইউনিক আইডিটো বনাই কিনে যদি বনোৱা নাই তাৰ ফৰ্মখন লৈ যাবা ওকে চ' আজিৰ ভিডিঅ'টিত এইখিনি আছিল কিবা যদি কনফিউজন আছে মোক কমেণ্ট কৰিবা আৰু আমাৰ হোৱাটছএপ গ্ৰুপত জইন হৈ ল'বা চ' থেংক ইউ থেংকছ ফৰ ৱাচিং দ্য ভিডিঅ' বাই বাই